দক্ষিণ কামৰূপৰ ইতিহাস প্ৰসিদ্ধ এখন ঠাই ছয়গাঁও। ইয়াৰ বুকুতেই আছে শক্তিপীঠ শ্ৰী শ্ৰী চণ্ডিকা দেৱালয়। এই শক্তিপীঠতেই নিতৌ সমাগম হয় অগণন ভক্তৰ। এই এখন নহয় এখন নহয় এই এখন মা হল সৰ্বজ্ঞ আৰু এইখন হ'ল বেলেগ মাজে মানে মা চণ্ডিকা বেলেগ কামাখ্যা বেলেগ কামাখ্যা হ'ল মহতীৰ্থস্থান আৰু দেৱী শক্তি মা চণ্ডিকাও এখন তীৰ্থস্থান কিন্তু মা হ'ল সৰ্বজ্ঞ বাকীবিলাক খণ্ড ঠিক আছে মাৰ অলৌকিক শক্তি বহুত আছে আৰু ইয়াৰ পৰা এই অলৌকিক শক্তিৰ পৰা জানিব পাৰি মানুহ বহুত দূৰ দূৰণিৰ পৰা ইয়াৰ বহুত দূৰ দূৰণিৰ পৰা ইয়াৰ যাত্ৰী ভক্তসকল আহে আৰু ইয়াৰ মাৰ আশীষ বৰ আৰু যি বিচাৰে মাক কিবা অলৌকিক ঘটনা ফলটো পায়। ইতিহাসে গৰকা চম্পক নগৰ য'ত পালন কৰা হয় দলি যুঁজ হেঙাৰ ভঙা উৎসৱ। শক্তিপীঠ শ্ৰী শ্ৰী চণ্ডিকা দেৱালয়। প্ৰবাদ মতে চান্দসদাগৰে মাতৃৰ আদেশ মৰ্মে কৈলাসৰ পৰা দেৱী দুৰ্গাক আনি চম্পক নগৰত স্থাপন কৰিছিল। কালক্ৰমত মা দুৰ্গাৰ এই মন্দিৰেই জনাজাত হয় মা চণ্ডিকা দেৱালয় নামেৰে। এই দেৱালয়তেই আহোম ৰাজত্বৰ দিনত স্বৰ্গদেউ শিৱসিংহৰ পৃষ্ঠপোষকতাত উলহ মালহেৰে পালন কৰা হয় শাৰদীয় দুৰ্গা পূজা। ঘট পূজাৰে আৰম্ভ হোৱা এই চণ্ডিকা দেৱালয়ত 1950 চনৰ পৰা প্ৰতিমা সজা হয়। অৱশ্যে মূল পূজাখন মন্দিৰৰ ভিতৰৰ শিলামূৰ্তিতহে অনুষ্ঠিত হয়। দুৰ্গা পূজাত ষষ্ঠীৰ পৰা নৱমীলৈকে লাখ লাখ ভক্তই মূৰ দুৱাই শক্তিপীঠ চণ্ডিকা দেৱালয়ত। এটা মোৰ বিশ্বাস আছে আৰু সেইটো কাৰণে পূজা কৰাৰ কাৰণে ইয়াতে আহিছোঁ। মা চণ্ডিকা মানে বহুদিনৰ পৰা এটা মানে আহিম আহিম তেতিয়াটো যোৱা বছৰ মানে আহিব পৰা নাছিলোঁ মাজে মই আহোঁ মই মানে মা চণ্ডিকা এবাৰ দৰ্শন হোৱাৰ কাৰণে আহিছোঁ। হাঁহ পাৰ মহ ছাগলী তথা নৈবদ্যৰে ভক্তগণে মা দুৰ্গাৰ ওচৰত সেৱা জনায়। ইয়াৰ উপৰিও দলি যুঁজ হেঙাৰ ভঙা উৎসৱ আদি চাবলৈ দেৱালয়ত অগণন ভক্তৰো সমাগম হয়। ছয়গাঁৱৰ পৰা বিশ্বজিৎ দাসৰ ৰিপৰ্ট, ঈশান নিউজ।